ডিজিটেল কমল ইউটিউব চেনেললৈ আপোনাক সকলোকে স্বাগতম জনালোঁ। চ' মই কমল আৰু আপোনালোকে চাইছে ডিজিটেল কমল। চ' ভিডিঅ'খন ফাৰ্ম চাই নিশ্চয় গম পাইছে মই কোনটো টপিকৰ ওপৰত ক'ব ওলাইছোঁ। চ' বন্ধুবান্ধীসকল, যিহেতু PM কিষাণৰ পে'মেণ্টটো আপোনালোকে পোৱা নাই, চ' পে'মেণ্টটো পাব আপোনালোকে 13 মাৰ্চত পাব আপোনালোকে পে'মেণ্টটো। আৰু আপোনালোকে যদি বৰ্তমানলৈকে এতিয়ালৈকে যদি আপোনালোকে আধাৰ লগত লিংক কৰা নাই, চ' আধাৰ লগত লিংক কৰি লওক। আৰু আপোনাৰ KYC আছে যদি প্ৰব্লেম চলি আছে চেক কৰি লওক। আৰু আপোনালোকে কেনেদৰে চেক কৰিব বা আৰু কেনেদৰে আধাৰ লগত লিংক কৰিব আৰু যদিহে আপোনাৰ KYC লাগি আছে নেকি আপুনি চেক কৰিব লাগে, কেনেদৰে চেক কৰিব। চ' আপোনালোকে এই ভিডিঅ'টোৰ পৰা গম পাই যাব। আৰু যদি আধাৰ লগত লিংক কৰা নাই, চ' আধাৰ লগত লিংকো কৰিব পাৰিব। চ' ব'লকচোন আপোনালোকে দেখাই দিওঁ, আপোনালোকৰ স্ক্ৰীনৰ লগত দেখাই দিওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। যিহেতু বন্ধুসকল PM কিষাণৰ যোনটো স্কিম হয়, যোনটো 22 নম্বৰ ইনষ্টলমেণ্টটো হয়, যিহেতু 2000 টকা ক্ৰেডিট হ'ব, সেই ক্ৰেডিট হ'ব তোমাৰ সেই কাইলৈ, যিহেতু 13 মাৰ্চ, যিহেতু ইয়াত অফিচিয়েলি ন'টিছ দিছে আপোনালোকে মাৰ্চ 13, 2026। ত' আপোনাৰ যোনটো PM হয় নৰেন্দ্ৰ মোদী, চ' সেইটো ঘোষণা কৰি দিলে। যিহেতু আমাৰ এইটো গুৱাহাটীৰ কাৰণে হয়, মানে অসম ষ্টেটৰ কাৰণে, অসম ষ্টেট বুলি ক'ব নহ'লে গোটেই অল ইণ্ডিয়াৰ কাৰণে আপোনালোকে দিব। বাকী আপোনালোকৰ যোনটো অফিচিয়েল পৰ্টেল হয়, বাকী ইয়াত ইনষ্টলমেণ্টৰ কাৰণে কি বস্তু মানে প্ৰয়োজন হ'ব আপোনালোকে চাই লওক। লোকেশ্যনটো ইয়াত গম পাইছে। ৰিকুইমেণ্ট মেণ্ডেটৰী হৈছে ekyc, যদি ekyc মেণ্ডেটৰী হয় নাপাব। বাকী এতিয়া আপোনালোকক মই দেখাম যে আপোনালোকে যদিহে আধাৰ লগত লিংক আছে বা নাই কেনেদৰে চেক কৰিব। তো আপোনালোকে ইয়াত আহিব লাগিব যোনটো npca.org.in, মই ডেছক্ৰিপশ্যনত লিংকটো দিম, তাত ক্লিক কৰি আপোনালোকে আহিব পাৰিব। অহাৰ পিছত আপোনালোকে দেখা পাব যোনটো ভাৰত আধাৰ ছেটিং, চ' তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ঠিক এনেদৰে এটা পেজ খোল খাই যাব। খোল খাই যোৱাৰ পিছত আপোনালোকে অকণমান ৱেইট কৰিব লাগিব। ৱেইট কৰাৰ পিছত আপোনালোকে দেখা পাব আপোনালোকৰ যোনটো ইয়াত আপোনালোকে যোনটো আধাৰ ছেটিং আৰু ডিছেটিং দুইটা কৰিব পাৰিব। আৰু এতিয়া আপোনালোকক মই দেখাই দিম যে আপোনালোকে যদিহে আপোনালোকৰ ধৰি লওক বেংক একাউণ্টখন আধাৰ লিংক আছে নে নাই কেনেদৰে চেক কৰিব। তাৰ কাৰণে আপোনালোকৰ যোনটো আধাৰ মেপ ষ্টেটাছ আছে, চ' তাত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত দেখা পাব যে এণ্টাৰ ইউৰ আধাৰ, চ' আপোনাৰ যোনখন আধাৰ কাৰ্ড আছে, চ' আধাৰ কাৰ্ডৰ নম্বৰটো আপোনালোকে ইয়াত ফিল কৰি দিব। যিহেতু মোৰ যোনটো আধাৰ কাৰ্ড আছে, চ' মই ফিল কৰি দিছোঁ। ফিল কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত কেপচাৰ এটা থাকিব, চ' মই কেপচাৰটো ইয়াত ফিল কৰি দিব। যোনটো কেপচাৰ থাকে মানে একজেক্ট আপোনালোকে দি দিব। চ' মই ইয়াতো দি দিওঁ। দি দিয়াৰ পিছত আপোনালোকে ইয়াত কনফাৰ্মত ক্লিক কৰিব লাগিব। চ' মই এইটো দি লওঁ। দিয়াৰ পিছত যেতিয়া কনফাৰ্মত ক্লিক কৰিব, তাৰপিছত আপোনাৰ ৰেজিষ্টাৰ আধাৰ নম্বৰত এটা আপোনাৰ OTP যাব। চ' আপুনি ইয়াত OTPটো দি পেলাই আপোনালোকে চাব লাগিব। চ' মই ইয়াত OTPটো দি দিওঁ। তাৰপিছত আপোনাৰ OTPটো দি পেলাই কনফাৰ্ম অপশ্যনত ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যোনটো আধাৰ নম্বৰ দেখা পাইছে, আধাৰ মেপ ষ্টেটাছ, চ' আধাৰ নম্বৰ কোন নম্বৰ আছে, যিহেতু এইটো নম্বৰ দিছিলে। চ' এই মেপিং ষ্টেটাছ দেখা পাইছে ইনেবল ফৰ DBT, যিহেতু আপোনাৰ DBT কমপ্লিট হৈ আছে। চ' আপোনাৰ কোনখন বেংক একাউণ্ট হয় আপোনাক ইয়াত দেখাব, শ্ব' কৰিব। যিহেতু মই যাৰ কৰিছোঁ ষ্টেট বেংক অফ ইণ্ডিয়া হয়। বাকী কেতিয়া আপডেট কৰিছিল সেইটো আপোনালোকে দেখা পাব স্ক্ৰীনত। বাকী PMG টিচাৰ KYC লাগি আছে নে নাই আপুনি চাবৰ কাৰণে অফিচিয়েল ৱেবছাইটত গৈ পেলাই আপুনি চাব পাৰে। বাকী আপোনাৰ 13 মাৰ্চৰ দিনাখন পইচা সোমালে নে নাই কমেণ্টত জনাব নাপাহৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব।